নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে দ্য প্ৰাইম শ্ব ষ্টুডিঅত মই গীতাশ্ৰী আৰু এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ খবৰটো হৈছে এছআই পৰীক্ষা আৰু পৰীক্ষা অনুষ্ঠিত হোৱা কেন্দ্ৰ কৰি বেমেজালি এইবাৰ আৰক্ষী উপ পৰিদৰ্শক পদৰ বাবে অনুষ্ঠিত হৈ যোৱা পৰীক্ষাৰ প্ৰশ্নকাকত সামাজিক মাধ্যমত হৈছে ভাইৰেল আৰু এই বিষয়টোৱে শংকিত কৰি তুলিছে উদ্বিগ্ন কৰি তুলিছে প্ৰাৰ্থীসকলক কেণ্ডিডেটসকলক কালিৰে পৰা ছচিয়েল মিডিয়াত উপস্থিত পৰিছে এছআই পৰীক্ষাৰ প্ৰশ্নকাকতেৰে বিভিন্ন একাউণ্টৰ পৰা দেখা গৈছে শ্বেয়াৰ হৈছে আৰু এই গোটেই প্ৰসংগটোৱে যেতিয়া ভাইৰেল হৈ পৰিছে সকলোৰে মোবাইলে মোবাইলে যেতিয়া আহি পৰিছে স্বাভাৱিকতে উদ্বিগ্ন হৈ পৰিব যিসকল প্ৰাৰ্থী আছিল তেওঁলোকে বহু আশাৰে তেওঁলোকে পৰীক্ষাত বহিছিল বহুখিনি সপোনেৰে তেওঁলোকে পৰীক্ষাত বহিছিল পৰীক্ষা দিছিল কিন্তু তাৰপিছত যেতিয়া প্ৰশ্নকাকত ভাইৰেল হৈছে স্বাভাৱিকতে তেওঁলোকৰ উদ্বিগ্নতা বাঢ়িছে দেওবাৰে ৰাজ্যৰ বিভিন্ন স্থানত অনুষ্ঠিত হৈছিল এই পৰীক্ষা এছ আই পৰীক্ষা অনুষ্ঠিত হৈছিল আৰু এই পৰীক্ষাত অৱতীৰ্ণ হৈছিল কেইবা হাজাৰো প্ৰাৰ্থী কিন্তু কি হ'ল এনে কি কাৰণত আচলতে এই পৰীক্ষা কেন্দ্ৰৰ পৰা প্ৰশ্নকাকত মোবাইলে মোবাইলে কেনেকৈ পৰীক্ষা কেন্দ্ৰৰ পৰা বাহিৰলৈ প্ৰশ্নকাকত ওলাই আহিল মোবাইলে মোবাইলে কেনেকৈ ভাইৰেল হৈ পৰিল এই বিষয়ে সবিস্তাৰে বিভিন্নজনৰ সৈতে কথা পাতিছোঁ সেৱাই প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে কিন্তু পৰীক্ষা কেন্দ্ৰত আপোনালোকক জনাই ল'বলৈ বিচাৰিম নিষিদ্ধ কৰা হৈছিল মোবাইলকে ধৰি আন ইলেক্ট্ৰনিক সামগ্ৰী আনকি নিৰীক্ষকেও লগত ৰাখিব পৰা নাছিল মোবাইল ফোন তেনে পৰিপ্ৰেক্ষিতত তাৰপিছতো পৰীক্ষা চলি থকাৰ সময়তে কি ধৰণে ভাইৰেল হৈ পৰিল এছ আই পৰীক্ষাৰ প্ৰশ্নকাকত স্বাভাৱিকতে সকলোৰে মন মগজুত এই প্ৰশ্ন থাকিব বিশেষকৈ যিসকলে পৰীক্ষা দিছিল পৰীক্ষাত অৱতীৰ্ণ হৈছিল স্বাভাৱিকতে এই কাৰ্যই হতভম্ব কৰি তুলিছে প্ৰাৰ্থীসকলক লগতে অভিভাৱকসকলক কঠোৰ নীতি নিয়মৰ মাজত এই পৰীক্ষা অনুষ্ঠিত হ'ব বুলি ঘোষণা কৰিছিল স্বয়ং আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তই কিন্তু কি হ'লগৈ এনে হঠাৎ কি হ'ল যে পুনৰবাৰ বেমেজালিৰ সৃষ্টি হ'ল এছ আই পৰীক্ষাত আৰু এনে এটা কঠোৰতাৰ মাজত প্ৰশ্নকাকত ভাইৰেল হোৱা এই গোটেই বিষয়টোৱে যথেষ্ট এক বিষয়টো জটিলতাৰ মাজলৈ ঠেলি দিছে সমগ্ৰ পৰীক্ষা প্ৰক্ৰিয়াটোক অসমৰ পৰীক্ষা ব্যৱস্থাত কিছু পৰীক্ষাৰ এই যি ধৰণৰ শেহতীয়া যিবোৰ অভিযোগ যি গণ্ডগোল এইবোৰে কিন্তু সঁচাকৈ কিছু প্ৰশ্ন এৰিছে অসম আৰক্ষীয়ে পৰীক্ষাৰ দায়িত্ব অৰ্পণ কৰিছিল সেৱাৰ প্ৰতিক্ৰিয়া আহিছে আমি জনাম আপোনালোকক ইফালে আৰক্ষী নিযুক্তি পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল হোৱা ঘটনাৰ পিছত এজনক আটক কৰিছে আৰক্ষীয়ে নগাঁও আৰক্ষীয়ে সোধা পোছাৰ বাবে আটক কৰিছে চাংচকীৰ পিণ্টু গোহাঁই নামৰ এজনক আৰু কলিয়াবৰ মহকুমা আৰক্ষী বিষয়া মৃন্ময় দাসে জেৰা চলাইছে বৰ্তমান পিণ্টু গোহাঁই পিণ্টু গোহাঁইৰ বিৰুদ্ধে প্ৰশ্নকাকত ফাদিল হোৱা আহিছে অভিযোগ কামপুৰ আৰক্ষীয়ে সোধা পোছাৰ বাবে আটক কৰিছে যুৱকজনক পিণ্টু গোহাঁইক আৰু বৰ্তমান কামপুৰ আৰক্ষীৰ জিম্মাতে আছে যুৱকজন মালিগাঁৱৰ ললিত চন্দ্ৰ ভৰালী কলেজৰ পৰা যুৱকজনে প্ৰশ্নকাকত লাভ কৰি ভাইৰেল কৰা বুলি আৰক্ষীৰ প্ৰাথমিক তদন্তত প্ৰকাশিত হৈছে দেওবাৰে অনুষ্ঠিত হৈছিল এই আৰক্ষী উপ পৰিদৰ্শক অৰ্থাৎ আৰক্ষী এছ আই নিযুক্তিৰ পৰীক্ষা আৰক্ষীৰ নিযুক্তি পৰীক্ষা প্ৰশ্নকাকত ফাদিল সন্দৰ্ভত এজনক ইতিমধ্যে সোধা পোছা আৰম্ভ কৰিছে আৰক্ষীয়ে আৰু নগাঁও আৰক্ষীয়ে লাভ কৰিছে কিছু তথ্য নগাঁও আৰক্ষীয়ে সোধা পোছা কৰাৰ বাবে আটক কৰিছে চাংচকীৰ পিণ্টু গোহাঁই নামৰ যুৱকজনক কলিয়াবৰ মহকুমা আৰক্ষী বিষয়া মৃন্ময় দাসে জেৰা চলাইছে বৰ্তমান পিণ্টু গোহাঁইক পিণ্টু গোহাঁইৰ বিৰুদ্ধে প্ৰশ্নকাকত ফাদিল হোৱাৰ আছে অভিযোগ ফাদিল কৰাৰ অভিযোগ উত্থাপন হৈছে পিণ্টুৰ বিৰুদ্ধে কামপুৰ আৰক্ষীয়ে সোধা পোছাৰ বাবে আটক কৰিছে যুৱকজনক সোধা পোছা কৰি আছে বৰ্তমান কামপুৰ আৰক্ষীৰ জিম্মাত আছে যুৱকজন আৰু এই মুহূৰ্তত আমি সেৱাৰ প্ৰতিক্ৰিয়া আপোনালোকক জনাম সেৱাই প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে কি ক'লে সেৱাই যে কিয় প্ৰশ্নকাকত পৰীক্ষা হৈ যোৱাৰ পিছতো সেই পৰীক্ষা কেন্দ্ৰতে থাকে গোটেইখিনি প্ৰতিক্ৰিয়া আমি আপোনালোকলৈ লৈ আহিম কিন্তু এই মুহূৰ্তত কেণ্ডিডেট এগৰাকীৰ সৈতে কথা পাতিছে আমাৰ সাংবাদিক জ্যেষ্ঠ সাংবাদিক ঋত্বিক কৌশিকে কি ক'লে কি ধৰণৰ স্বাভাৱিকতে পৰীক্ষাত বহিল তাৰপিছত প্ৰশ্নকাকত ভাইৰেল হৈ পৰিছে ছ'চিয়েল মিডিয়াত এতিয়া অনিশ্চয়তাৰ মাজত সোমাই পৰিছে সকলোখিনি বিষয় কি কৈছে কেণ্ডিডেটসকলৰ মনৰ খবৰ কেনেকুৱা তেওঁলোক উদ্বিগ্নতাৰে তেওঁলোকে সময় পাৰ কৰিবলগীয়া হৈছে কথা পাতিছিল তেনে এগৰাকী প্ৰাৰ্থীৰ সৈতে পৰীক্ষাৰ্থীৰ সৈতে আমাৰ সতীৰ্থ ঋত্বিক কৌশিকে উপ পৰিদৰ্শক নিযুক্তিৰ কাৰণে যি অসম আৰক্ষীয়ে পৰীক্ষা পাতিছিল সেই পৰীক্ষাত এতিয়া পুনৰবাৰ বিতৰ্কৰ সূচনা হৈছে এইবাৰ বিতৰ্কৰ সূচনা হৈছে কাৰণ পুনৰবাৰ ছ'চিয়েল মিডিয়াত ভাইৰেল হৈছে পৰীক্ষাৰ প্ৰশ্নকাকত এতিয়াও অসম আৰক্ষী হওক বা যি সেৱাই পৰীক্ষা পাতিছিল তেওঁলোকে এতিয়াও নিশ্চিত হ'ব পৰা নাই যে এই প্ৰশ্নকাকত পৰীক্ষাৰ পূৰ্বে ভাইৰেল হৈছিল নে পৰীক্ষাৰ পিছত কোনোবাই সেই প্ৰশ্নকাকত ভাইৰেল কৰিছিল কিন্তু এতিয়াও উৎকণ্ঠা আছে আৰু বহু যিসকল যুৱক যুৱতীয়ে এই পৰীক্ষাত অৱতীৰ্ণ হৈছিল তেওঁলোকৰ এতিয়া সংশয় সৃষ্টি হৈছে মোৰ লগত এগৰাকী প্ৰাৰ্থী আছে যি পৰীক্ষাত তেওঁ অৱতীৰ্ণ হৈছিল
কেনে ধৰণৰ এতিয়া মনৰ স্থিতিটো যিটো দেখিছে সোশ্যাল মিডিয়াত ভাইৰেল হৈ গৈছে প্ৰশ্ন কাকত? আচলতে প্ৰথম ক'ব লাগিব হতাশ হৈছো দেই, যথেষ্ট হতাশ হৈছো। আৰু যোৱাকালি পৰীক্ষা দিলো, খুব ভাল মানে প্ৰিপেৰেশ্যন আছিলে, ভালকৈ পঢ়িলো শুনিলো, তাৰপিছত পৰীক্ষাত অৱতীৰ্ণ হ'লো যোৱাকালি। কিন্তু আজি পুৱাৰ ভাগত যেতিয়া মই মানে ফেচবুক চাওঁ, প্ৰথমতে তাত দেখিলো যে এইধৰণে পৰীক্ষাৰ প্ৰশ্ন কাকত ফাদিল হৈছে বুলি। কিন্তু ফাদিল হৈছে নে কি সেইটো মই এতিয়ালৈকে নাজানো, কিন্তু এইধৰণৰ যিটো পৰিৱেশ হৈছে প্ৰশ্ন কাকত, এতিয়া হোৱাটছএপৰ ষ্টেটাছে আছে, ফেচবুকত এনেকৈ বিয়পি পৰিছে, কিন্তু এই বস্তুটোৱে আমাক যথেষ্ট হতাশ কৰিছে। আৰু মোৰ যিমানবোৰ বন্ধু বান্ধৱ আছে, প্ৰত্যেকে বহুত মানে চেষ্টা কৰিছিলে, আৰু বহুতৰ এইটো লাষ্ট চান্স আছিলে, মোৰ দৰে বহুতৰ এইটো আছিলে সেই সুযোগ। গতিকে তাৰপাছত এনেকুৱা ধৰণৰ যেতিয়া হৈছে প্ৰশ্ন কাকত, এতিয়া ফাদিল হোৱাৰ ধৰণৰ যিটো বিতৰ্ক আৰম্ভ হৈছে, এইটোৱে মোৰ দৰে বহুজনকে হতাশ কৰিছে মই ভাবোঁ। কাৰণ এতিয়া এনেকুৱা হয় যে আমি বহুত দূৰৰ পৰা আহি পৰীক্ষা দিছো। এতিয়া মোৰ ঘৰ হৈছে নৰ্থ লখিমপুৰ, এতিয়া মই লগৰ বন্ধুৰ ঘৰত আছোহি গুৱাহাটীত, ইয়াত মই পৰীক্ষা দিছো, আৰু ইয়াৰ পাছত যেতিয়া এনেকুৱা ধৰণৰ এটা পৰিৱেশ হয়, তাৰপাছত স্বাভাৱিকতে মোৰ দৰে বহুজন হতাশ হ'ব নিশ্চিতভাৱে। কিন্তু আমি বিচাৰিম এইটো উচিত এটা তদন্ত হ'ব লাগে। আমি যিহেতু ফাদিল বুলি বস্তুটো ওলাইছে, যদিও সেইটো ফাদিল হয় নে তাৰ পাছত হৈছে সেইটো আমি নাজানো, কিন্তু ইয়াৰ পৰা এটা কথা নিশ্চিতভাৱে হ'ব যে যিসকলে পৰীক্ষাৰ কাৰণে ভালদৰে প্ৰস্তুতি চলাইছে, তেওঁলোক কিন্তু ইয়াৰ পাছত আহিবলগীয়া পৰীক্ষা যিসকলে দিব তেওঁলোক কিন্তু ভাগি পৰিব। কাৰণ এতিয়া ৰিজাল্টটো যদি ওলাইও যায়, এতিয়া মোৰতো ভয় লাগি আছে পৰীক্ষা আকৌ দিব লাগিব নেকি, যে আকৌ দিম নেকি, আকৌ পঢ়িব লাগিব নেকি, তেনেকুৱা ধৰণৰ কথা এটা হৈছে। কাৰণ এইটো বস্তু বাৰে বাৰে হৈ থকাটো, কাৰণ শেহতীয়া যিটো নিযুক্তি পৰীক্ষা আছিলে উপ পৰিদৰ্শক, তাতো তেনেকুৱা এটা পৰিৱেশ হৈছে। আৰু সেৱাক দায়িত্ব দিছে তেওঁলোকৰতো আপোনালোকে জানেই সেইখিনি হিষ্ট্ৰী, মাজতে বহুতখিনি আৰু খেলি মেলি হৈ গৈছে। গতিকে মই ভাবোঁ এই বস্তুবোৰ শেষ হ'ব লাগে। কাৰণ এতিয়া কাইলৈ যদি নিযুক্তিও দিয়ে এই পৰীক্ষাটো, তেতিয়া মোৰ দৰে বহুতৰ মনত লাগি থাকিব যে আচলতে পৰীক্ষাটো নিকাকে হৈছিল নে খেলি মেলি হৈছিল কিবা, এই যে পৰীক্ষাৰ প্ৰশ্ন কাকতবোৰ বিয়পি পৰিছে বা কিবা, এই ধৰণৰ পৰিৱেশ নহওক সেইটোৱে ভাবোঁ। আৰু মুখ্যমন্ত্রী ডাঙৰীয়া, সন্মানীয় মুখ্যমন্ত্রী ডাঙৰীয়া, ডিজিপি মহোদয়, তেওঁলোকেতো সততে কৈয়ে থাকে, আমি শুনিয়ে থাকোঁ যে নিকা ভাৱমূৰ্তি এটা তেওঁলোকে ৰচনা কৰা বা খুব মানে নিকা প্ৰক্ৰিয়াৰ মাজেৰে নিযুক্তি দিয়া, সেইটো কথা তেওঁলোকে কৈয়ে থাকে। আৰু এইটো আমি বিচাৰোঁ, মনে প্ৰাণে বিচাৰোঁ, মোৰ দৰে বহুজনে বিচাৰে। কাৰণ বহুতে কষ্ট কৰিছে, বহুত কষ্ট কৰিছে ভালকৈ পৰীক্ষা এটা পাওঁ, আৰু মেধাৰ ভিত্তিত নিযুক্তি হোৱাটো সকলোৱে বিচাৰে। গতিকে মই এটা কথাই ক'ম যে উচিত এইটো তদন্ত হ'ব লাগে, আৰু সকলোৱে জানক আচলতে কথাটো কি হৈছিলে। যদি ফাদিল হৈছে তেতিয়াহ'লে ডেফিনেটলি সেইটোতো পৰীক্ষা আকৌ হ'বই, এইটো এটা আকৌ নতুন এটা ঝামেলাৰ সৃষ্টি হ'ব। কিন্তু যদি নাই হোৱা, তথাপিতো কিন্তু মানুহৰ মনত এইটো এটা থাকি যাব, পৰীক্ষাৰ্থীসকলৰ মনত, যে আচলতে পৰীক্ষাটো হৈছিল, এই ফাদিল প্ৰক্ৰিয়াটো আচলতে কেতিয়া হ'ল, পৰীক্ষা আগত হ'ল নে পাছত হ'ল, এইবোৰ হ'ব নালাগে, মই সেইটো ভাবোঁ। আৰু পৰীক্ষাবোৰ ভাল হওক, তেওঁলোকে যিমান পাৰে এইটো কৰক। আৰু এইটো যে হৈছে, প্ৰশ্ন কাকতখন যে লৈ গ'ল, ডেফিনেটলি এইটোতো গাফিলতি হৈছে। কাৰণ মই নিজে পৰীক্ষা দিছোঁ, পৰীক্ষা হলত সোমাওঁতে 3-4 বাৰ তেওঁলোকে চেক কৰিছে, জোতা মোজাৰ পৰা ওপৰলৈকে তেওঁলোকে চেক কৰিছে, একো বস্তু নিবলৈ দিয়া নাই, মাত্ৰ ঘড়ীটো, কলমটো আৰু এডমিটখন লৈ পিনি আমি সোমাইছোঁ। তাৰপাছত যেতিয়া আমি বহী জমা দিছোঁ তেওঁলোকক, তেতিয়া বুকলেট, কুৱেশ্যন যিখন বুকলেট আছে, তেওঁলোকৰ এনচাৰ শ্বীট চব মানে ভালকৈ লৈ পিনিহে এজন এজনকৈ ওলাবলৈ দিছে। তাৰ মাজতো যদি কোনোবাই এনেকৈ লৈ গৈছে পৰীক্ষাৰ পাছত হ'লেও, সেইটো কেনেকৈ হ'বলৈ পালে? এইধৰণৰটোতো হ'ব নালাগে, এইধৰণে হ'লে মানুহ বিভ্ৰান্ত হ'ব, প্ৰত্যেকজন পৰীক্ষাৰ্থীৰ মনতে সেইটো এটা ডাউট আহি যাব যে এইটো কেনেকৈ হৈছে। গতিকে এই বস্তুবোৰ হ'ব নালাগে, নিৰাপত্তা ব্যৱস্থাটো আৰু কটকটীয়া কৰক, ক'ত ভুল আছে সেইখিনি চাওক তেওঁলোকে, আমাতকৈ ভালকৈ জানিব। কিন্তু আমি এটাই কওঁ যে প্ৰক্ৰিয়াবিলাক ভাল কৰক, দেই বহুত পৰীক্ষা আহি আছে আগতেও, আৰু মানসিকভাৱে ভাগি পৰিছোঁ, একদম সঁচা কথাটো কৈছোঁ, বি অনেষ্ট, মই হতাশ হৈছোঁ, তেওঁ আৰু পৰীক্ষা আহি আছে আগত। এনেকুৱাই যদি হৈ থাকে বাৰে বাৰে, আকৌ যদি পৰীক্ষা দিব লাগে এটাকে দুবাৰ তিনিবাৰ, এইটো হ'ব নালাগে মানে। কিন্তু সেবাই কিছু সময় পূৰ্বে তেওঁলোকে ষ্টেটমেণ্ট দিছে যে এই প্ৰশ্ন কাকত ফাদিল হোৱা নাই, পৰীক্ষা 12 বজাত শেষ হৈছিল, তাৰ পিছতহে ছ'চিয়েল মিডিয়াত এই প্ৰশ্ন কাকত কোনোবাই লৈ আহিছিল। কিন্তু এই ধৰণৰ গোটেই, যিহেতু তুমি উল্লেখো কৰিছা যে তন্ন তন্নকৈ পৰীক্ষা কৰা হৈছিল ভিতৰত সোমোৱাৰ আগত, আৰু তাৰ পিছত যেতিয়া তুমি প্ৰশ্ন কাকত আৰু বহি উত্তৰ বহি জমা দিছিলে, সেইখিনি সময়তো তেওঁলোকে চাইছিল, কেনেধৰণে ওলাব পাৰে বুলি ভাবিছে? তাকেতো মই আচৰিত হৈছো, এইটোতো মানে, কাৰণ তাত আৰক্ষী বিভাগৰ তাত তেওঁলোক লোক আছেই, অলৰেডি তেওঁলোকেই আছে গেটত, তেওঁলোকে আমাক ভালকৈ চেক কৰিছে প্ৰত্যেকটো বস্তু, মানে আমি যিটো, এতিয়া মই যিটো চেণ্টাৰত পৰিছোঁ, যিটো কেন্দ্ৰত মই পৰীক্ষা দিছোঁ, তাতোতো কটকটীয়া নিৰাপত্তা ব্যৱস্থা, মানে হ'ব নোৱাৰে এইটো বস্তু, কেনেকৈ হ'বলৈ পাইছে এইটোহে অতি ডাঙৰ কথা, যে এইটো বস্তু ক'ৰ পৰা হ'ল তেওঁলোকে ভালকৈ চাওক এইটো কথা। কাৰণ তেওঁলোকৰ বাৰে বাৰে যদি এনেকুৱা ধৰণৰ হৈ থাকে, যোৱাবাৰ আপোনালোকে জানে উপ পৰিদৰ্শক পৰীক্ষা 2 বাৰ পাতিবলগীয়া হ'ল, 2 বাৰ পাতি নিযুক্তি হ'ল, এয়া এবছৰ আকৌ যদি এনেকুৱা ধৰণে হয়, এই বস্তুটো হৈ থাকিলে ডাঙৰ ডাঙৰ কথা কৈ কিবা লাভ আছে জানো? আৰু এয়া আছিল এগৰাকী পৰীক্ষাৰ্থী, এগৰাকী কেণ্ডিডেটৰ মনৰ খবৰ। তেওঁ হতাশ হৈছে, দুখ পাইছে, ঘড়ীটোৰ বাহিৰে, কলমটোৰ বাহিৰে, এডমিটৰ বাহিৰে একো নিবলৈ দিয়া হোৱা নাছিল, মোবাইল ফোন কাৰোৰে নাছিল ভিতৰত, কিন্তু কেনেকৈ আচলতে ভাইৰেল হৈ পৰিল। আৰু আমি সতীৰ্থ ঋতিকৰ সৈতে সংযুক্ত হৈছোঁ, আমি পোনে পোনে আপোনাৰ ওচৰলৈ আহিম, কিন্তু তাৰ পূৰ্বে আমি জনাব বিচাৰিম দৰ্শকক যে দুপৰীয়া 12 বজাতে সুকলমে পৰীক্ষা অনুষ্ঠিত হৈ গৈছিল বুলি কৈছে সেৱাই। সেৱাই এখন স্পষ্টীকৰণ দিছে, সেৱাৰ মতে জনাইছে সেৱাই যে দুপৰীয়া 12 বজাতে সুকলমে পৰীক্ষা অনুষ্ঠিত
অনুষ্ঠিত হৈ গৈছিল পৰীক্ষা শেষ হোৱাৰ পিছতহে ভাইৰেল হৈ পৰিছিল প্ৰশ্নকাকত পৰীক্ষা শেষ হোৱাৰ পিছত প্ৰশ্নকাকত ভাইৰেল হোৱাটো কোনো বিশেষ গুৰুত্ব নাথাকে বুলি কৈছে সেবাই ফলাফল ঘোষণা নোহোৱালৈ পৰীক্ষা কেন্দ্ৰসমূহত মজুত থাকে প্ৰশ্নকাকত কিয়নো কেতিয়াবা প্ৰাৰ্থী গৰাকীয়ে প্ৰশ্নকাকতত থকা ছিৰিজ নম্বৰ OMR শ্বীটত লিখিব পাহৰি যোৱাৰ পৰিপ্ৰেক্ষিতত পৰীক্ষাৰ ফলাফল ঘোষণাৰ সময়ত অসুবিধাৰ জুতি সন্মুখীন হোৱা যায় তেতিয়া নির্দিষ্ট প্রার্থী গৰাকীয়ে লিখা রোল নম্বৰৰ পৰা পৰীক্ষার্থী গৰাকীয়ে কি সিরিজৰ আসলতে প্ৰশ্নকাকতৰ সেট ব্যৱহাৰ কৰিছিল হেয়া নিৰ্ণয় কৰিব পাৰি এই যুক্তি দাঙি ধৰিছে সেবাই এক বিবৃতি যোগে আৰু এই কাৰণে ফলাফল নুলুৱালৈ প্ৰশ্নকাকত কেন্দ্ৰসমূহতে থাকে তেনে ব্যৱস্থা আছে গতিকে পৰীক্ষার্থীক বিভ্রান্ত কৰাৰ বাবে একাংশ দুষ্ট চক্ৰই উদ্দেশ্য প্ৰণোদিতভাৱে ভাইৰেল কৰাৰ অভিযোগ আনিছে সেবাই পৰীক্ষা সুকলমে অনুষ্ঠিত হৈছে ফলাফল নিৰ্দিষ্ট সময়ত ঘোষণা কৰা হ'ব বুলিও দাবী কৰিছে সেবা কৰ্তৃপক্ষই যি নহওক এয়া সেবাৰ বিবৃতি কিন্তু কি হৈছিল আসলতে এছআই পৰীক্ষা আৰু আমি সংযুক্ত হৈছো এই মুহূৰ্তত লগতে বেবেজিয়াৰ পৰা আমাৰ সতীৰ্থ ভাস্কৰ শইকীয়াৰ সৈতেও প্ৰথমে ঋতিক আপোনাক সুধিবলৈ বিচাৰিম এছ আই পৰীক্ষা আৰু বেমেজালি গীতাশ্রী ইয়ার পূর্বেও আপনার মনত আছে কিছুদিন পূর্বে প্রায় বিগত সপ্তাহটোতে আরক্ষী সঞ্চালক প্রধানজৰ যি মুখ্য কার্যালয় আছে তার সেই মুখ্য কার্যালয়ত একাংশ প্রার্থীয়ে ধর্ণা দিছিল যিসকল প্রার্থী আছিল 2018 চনত যিসকলে উপপরিদর্শক পরীক্ষা দিছিল যার যি রিজাল্ট বর্তমানলৈকে ওলোৱা নাছিল কারণ সেই সময়ছোৱাত পরীক্ষার যেতিয়া 2018 চনত অনুষ্ঠিত হৈছিল সেই সময়ছোৱাত প্রশ্নকাকত পরীক্ষার পূর্বে ফাদি লৈছিল তাৰপিছত বহু তদন্ত আরম্ভ হল কেবাজনো লোক ইয়াত গ্রেপ্তার হয়েছিল বহু লোক ইয়াত গ্রেপ্তার হয়েছিল তারপর পুনর্বার সেই পরীক্ষা অনুষ্ঠিত করেছিল আরক্ষীর ফালেরপরা আর সেই পরীক্ষা করার পিছত কিন্তু বর্তমানলৈকে রিজাল্ট প্রকাশ হওয়া নাই আর যাকালি যীক্ষা অনুষ্ঠিত হল তাত এটা গুরুত্বপূর্ণ কথাটো হল যে নিকা আর স্বচ্ছ করার কারণে মুখ্যমন্ত্রী আর আরক্ষী সঞ্চালক প্রধান যীগী রাজ্যিক যে আরক্ষী নিযুক্তি বোর্ডর বর্তমান সঞ্চালকও এটা কথা উল্লেখ কৰিছে যে নিকা আৰু স্বচ্ছ হ'ব কিন্তু যি ভাইৰেল হৈ পৰিল এতিয়া কিছু সময় পূৰ্বে এগৰাকী প্ৰাৰ্থীৰ ভাষ্যত আপুনি শুনিলে আৰু তেওঁ স্পষ্টকৈ কৈছে যে তেওঁলোকৰ মনত সংশয় আছে তেওঁলোকে হোতাশাত ভাগি পৰিছে কাৰণ পুনৰ পৰীক্ষা দিব লাগিব নেকি এনেধৰণৰ বহুকেইটা প্ৰশ্ন আহিছে আৰু বিশেষভাৱে সেৱাৰ ওপৰতো প্ৰশ্ন উত্থাপন হৈছে সেৱাৰ পুৰণা বহুকেইটা পূৰ্বে বহুকেইটা এনেধৰণৰ ঘটনা আছে য'ত পৰীক্ষা বহি মেট্ৰিকৰ পৰীক্ষা বহি থকা চেণ্টাৰত গৰুৱে পৰীক্ষা বহি খাই দিয়াৰ দৰে ঘটনাও সংঘটিত হৈছিল আৰু সেৱাক এনেধৰণৰ পৰীক্ষা এটা পাতাৰ কাৰণে দায়িত্ব প্ৰদান কৰিছিল আৰু বৰ্তমান সময়ত অসম আৰক্ষীৰ ফালৰ পৰা কিন্তু কোনো ধৰণৰ বৰ্তমানলৈকে আনুষ্ঠানিকভাৱে কোনো ধৰণৰ অপেক্ষা কৰিব লাগিব অসম আৰক্ষীৰ প্ৰতিক্ৰিয়ালৈ অকণমান আপোনাক ৰাখিছোঁ লাইনত আমি পুনৰ যাম আপোনাৰ ওচৰলৈ কিন্তু ভাস্কৰ হয় কি আমাৰ সৈতে সংযুক্ত হৈছে ভাস্কৰ নগাঁৱৰ পৰা এজনক আটক কৰিছে পিণ্টু গোহাঁই সোধা পোছা আৰক্ষীয়ে কৰিছে এল চি বি কলেজৰ পৰা গুৱাহাটীৰ মালিগাঁৱৰ সেই প্ৰশ্নকাকত লাভ কৰা বুলি জানিব পাৰিছো কি হৈছিল আচলতে নিশ্চয়কৈ গীতাশ্ৰী যি ঘটনা আচলতে এছ আই পৰীক্ষাৰ ক্ষেত্ৰত যি ঘটনা সংঘটিত হ'ল সেই ঘটনা সঁচাকৈ লজ্জাজনক আচলতে এছ আই পৰীক্ষাৰ্থীসকলে পৰীক্ষা দিয়াৰ পিছদিনাখনে আচলতে প্ৰশ্নকাকত ফাদি লৈছিল আৰু এই সন্দৰ্ভত যি কামপুৰ আৰক্ষী আছিলে কামপুৰ আৰক্ষীয়ে উত্তৰ চাংচুকী পৰা পিণ্টু গোহাঁই নামৰ এজন যুৱকক আটক কৰিছে বৰ্তমান মই যি কামপুৰ আৰক্ষী থানা সেই আৰক্ষী থানাৰ চৌহদত মই উপস্থিত আছোঁ আৰু এই কামপুৰ আৰক্ষী থানাৰ ভিতৰতে বৰ্তমান পিণ্টু গোহাঁইক ৰখা হৈছে আৰক্ষীয়ে আটক কৰি ৰাখিছে তেওঁ সোধপোছৰভাৱে আৰক্ষীয়ে আটক কৰি ৰাখিছে কিন্তু বৰ্তমান পৰ্যন্ত আমাক কোনো ধৰণৰ তথ্য আৰক্ষীয়ে জনোৱা নাই তেওঁৰ বিষয়ে কোনো ধৰণৰ তথ্য জনোৱা নাই আৰক্ষীয়ে আমাক এটা কথাই কৈছে যে এই সন্দৰ্ভত সমগ্ৰ ৰাজ্যতে এই সন্দৰ্ভত বা মালিগাঁওতো এই সন্দৰ্ভত তদন্ত চলি আছে আৰু তদন্তৰ পিছতহে আমি সমগ্ৰ তথ্য পোহৰলৈ আনিব পাৰিম কিন্তু চাওক গীতাশ্ৰী এনেধৰণৰ এটা পৰীক্ষা ইয়াৰ পূৰ্বেও আৰক্ষীৰ যি পৰীক্ষা হৈছিল সেই পৰীক্ষাত তেনেধৰণৰ বেমেজালি সৃষ্টি হৈছিল আৰু পুনৰবাৰ আকৌ এনেধৰণৰ এটা বেমেজালি সৃষ্টি হোৱাক লৈ ইতিমধ্যে আপোনাক যিহেতু এগৰাকী ছাত্ৰই কৈছে যে আমি হতাশাত ভুগি পৰিছোঁ আচলতে তেনেধৰণৰ কথাই হৈছে আৰু যিগৰাকী ছাত্ৰ সেই ছাত্ৰগৰাকীয়ে আমি জানিব পৰা মতে ছাত্ৰগৰাকীয়ে ললিত কুমাৰ ভৰালী মহাবিদ্যালয়ৰ পৰা প্ৰশ্নকাকতখন পাইছিল আৰু তাৰপিছতে তেওঁ ভাইৰেল কৰিছিল আৰু তেওঁ যি স্ক্ৰীণশ্বট আছিলে এই স্ক্ৰীণশ্বট মোবাইলে বিয়পি পৰিছিল আৰু তাৰপিছত বৰ্তমান সোধা পোছা কৰিছে পিণ্টু গোহাঁই আচলতে পৰীক্ষাৰ্থী আছিল নেকি পৰীক্ষা দিছিল নেকি পিণ্টু গোহাঁই
তেওঁ পৰীক্ষা দিয়া হয়নে নহয় সেই বিষয়ে আমি এতিয়ালৈকে অৱগত নহয়, সেই বিষয়ে আমাক জনোৱা নাই। কিন্তু আমি যিখিনি কথা জানিব পাৰিছোঁ, তেওঁ ললিত কুমাৰ ভৰালী মহাবিদ্যালয়ৰ পৰা তেওঁ প্ৰশ্ন কাকতখন লাভ কৰিছিল আৰু তাৰপিছতে তেওঁ মোবাইলে মোবাইলে সেই প্ৰশ্ন কাকত ভাইৰেল কৰিছিল আৰু তেওঁৰ যি স্ক্ৰীণশ্বট, সেই স্ক্ৰীণশ্বট ধৰা পৰাৰ পিছত তেওঁ আৰক্ষী আটক কৰিছিল। আৰু আমি কিছু সময় পূৰ্বে আৰু এক তথ্য জানিব পাৰিছোঁ যে ৰহাটো এগৰাকী ছাত্ৰ, আচলতে ৰহাৰ ছাত্ৰগৰাকীৰ পৰা এই যিগৰাকী পিণ্টু গোহাঁই পাইছিল আৰু ৰহাৰ ছাত্ৰগৰাকীকো ইতিমধ্যে তদন্তৰ আওতাত অনা হ'ব বুলি আমাক আমি জানিব পাৰিছোঁ বিশেষ সূত্ৰে। ৰহাৰ ছাত্ৰগৰাকীৰ বিষয়ে আপোনাৰ সৈতে জানিম। অধিক ঋতিকৰ ওচৰলৈ পুনৰবাৰ যাম। ঋতিক, আমি সুধিবলৈ বিচাৰিম, আৰক্ষীৰ প্ৰতিক্ৰিয়া আমি নিশ্চয়কৈ লাভ কৰিম কিছু সময় হয়তো পিছত, কিন্তু যিধৰণে কোৱা হৈছিল যে প্ৰশ্ন কাকত বাহিৰত লৈ অহাৰ কোনো ধৰণৰ ব্যৱস্থা নাই, সেৱায়ো কৈছে যে প্ৰশ্ন কাকত পৰীক্ষা কেন্দ্ৰতে থাকি যায়, তেনে পৰিপ্ৰেক্ষিতত ক'ৰ পৰা পালে, কেনেকৈ পালে? যেতিয়া পৰীক্ষা দিবলৈ গৈছিল কেণ্ডিডেটক অকল কলমটো নিবলৈ দিয়া হৈছিল, এডমিটখন নিবলৈ দিয়া হৈছিল আৰু হয়তো ঘড়ীটো পিন্ধি গৈছিল। চাওক গীতাশ্ৰী, সেইটোৱে ডাঙৰ প্ৰশ্ন। এতিয়া কেনেধৰণে যি কটকটীয়া নিৰাপত্তা ব্যৱস্থা কৰা হৈছিল, তাত তন্ন তন্নকৈ এগৰাকী পৰীক্ষাৰ্থী যেতিয়া ভিতৰলৈ পৰীক্ষা হলৰ ভিতৰলৈ প্ৰৱেশ কৰে, তাৰ পূৰ্বে তেওঁ জোতাৰ পৰা তেওঁ কাপোৰলৈকে সকলো পৰীক্ষা কৰা হয়, তেওঁ পকেটৰ পৰা সকলো পৰীক্ষা কৰা হয় প্ৰৱেশ কৰাৰ সময়ছোৱাত, না মোবাইল বা কোনো ধৰণৰ সামগ্ৰী লগত নিবলৈ দিয়া হোৱা নাছিল। আৰু যেতিয়া তেওঁ পৰীক্ষাৰ যি উত্তৰ বহী আছে, উত্তৰ বহী জমা দিয়াৰ সমান্তৰালভাৱে তেওঁ যি প্ৰশ্ন কাকত আছে, সেই প্ৰশ্ন কাকতো তাত জমা দিব লাগে। কাৰণ OMR চিটত বহু সময় তেওঁলোকে যি ছেটৰ তেওঁলোকে কুৱেশ্যন পেপাৰ আছিল সেইখিনি তেওঁলোকে নভৰে, আৰু যাৰ কাৰণে সেই ৰোল নাম্বাৰ সৈতে কাৰ ওচৰত সেইখিনি গৈছে, সেইখিনি তেওঁলোকে থিৰাং কৰিব পাৰে আৰু পৰৱৰ্তী সময়ত তেনেধৰণে তেওঁলোকে ইয়াত নম্বৰ দিব পাৰে। আৰু এই ক্ষেত্ৰত কিন্তু গুৰুত্বপূৰ্ণ কথাটো হ'ল যে আৰক্ষীয়ে যেতিয়া গেটত আছে, গেটত তেনেধৰণে পৰীক্ষা কৰে, কিন্তু পৰৱৰ্তী পিছত দেখা গ'ল যে হয়তো যি সেৱাই কোৱা ধৰণেই হয়তো হ'ব পাৰে যে কোনোবাই মনে মনে লৈ আহিছে, কিন্তু কেনেধৰণে এনেধৰণৰ নিৰাপত্তা থকাৰ পিছতো লৈ আহিবলৈ সক্ষম হ'ল, সেইটোৱে ডাঙৰ গুৰুত্বপূৰ্ণ প্ৰশ্ন। ধন্যবাদ জ্ঞাপন কৰিছোঁ ঋতিক কৌশিক। ভাস্কৰ, ৰহাৰ এজন ছাত্ৰৰ কথা আপুনি কৈছে। হয়, আচলতে আমি যি বিশেষ সূত্ৰে জানিব পাৰিছিলোঁ, ৰহাৰ ছাত্ৰজনৰ পৰা তেওঁ যিগৰাকী পিণ্টু গোহাঁই তেওঁ লাভ কৰিছিল, আৰু পিণ্টু শেহতীয়াকৈ আমি জানিব পাৰিছিলোঁ পিণ্টু গোহাঁই নুনমাটিত পৰীক্ষা দিছিল, আচলতে যি SI পৰীক্ষা আছিল, পিণ্টু গোহাঁই নুনমাটিত পৰীক্ষা তেওঁ পৰীক্ষাত অৱতীৰ্ণ হৈছিল, পৰীক্ষাত বহিছিল আৰু তাৰপিছতে তেওঁ আজি যি প্ৰশ্ন কাকত, সেই প্ৰশ্ন কাকত ভাইৰেল কৰিছিল। মোৰ লগত এগৰাকী কামপুৰৰ স্থানীয় সংবাদদাতা আছে, মই তেওঁৰ ওচৰলৈ যাব বিচাৰিম, তেওঁৰ ওচৰলৈ পোনে পোনে কথা পাতিব বিচাৰিম। আচলতে যি ঘটনা সংঘটিত হৈছে, এক লজ্জাজনক ঘটনা বুলি ক'ব লাগিব, কি ক'ব আচলতে? যিহেতু যিটো ঘটনা সংঘটিত হ'ল, এইটো অতিকৈ লজ্জাজনক বিষয়, কাৰণ হাজাৰ হাজাৰ ছাত্ৰ ছাত্ৰী এই পৰীক্ষাটোত অৱতীৰ্ণ হৈছিলে, কিন্তু যদি এই সঁচাকৈ ভাইৰেল হৈছে এই কুৱেশ্যন পেপাৰটো, তেনেহ'লে কি হ'ব এই হাজাৰ হাজাৰ এই পৰীক্ষাৰ্থীৰ ভৱিষ্যত, বা এই পৰীক্ষাৰ্থীখিনি এতিয়া অতি এই মানে দুখিত হৈ আছে, তেওঁলোকে কৈ আছে যে আমাৰ ভৱিষ্যত কি হ'ব, আমি যিহেতু পৰীক্ষা দিলোঁ, পৰীক্ষা দিয়াৰ পিছত কি হ'ব, এই ল'ৰাজন যদি সঁচাকৈ ভাইৰেল হৈছে বা যিকেইজনে সঁচাকৈ ভাইৰেল কৰিছে, যদি সঁচা হয় ভাইৰেল হোৱাটো, তেনেহ'লে তেওঁলোকক উচিত শাস্তি দিব লাগে। আৰু যিহেতু পৰীক্ষা এটা কথা নিয়ম আছিল যে পৰীক্ষাৰ্থীয়ে প্ৰশ্ন কাকত বাহিৰলৈ আনিব নোৱাৰিব, তাৰপিছতো ইমান নিৰাপত্তাৰ পিছত কেনেধৰণে ললিত কুমাৰ ভৰালী মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে প্ৰশ্ন কাকত বাহিৰলৈ আনিলে? আচলতে সেইটো এটা অতি চাঞ্চল্যকৰ বিষয় ক'ব আচলতে ক'ব গ'লে, কিন্তু কি কাৰণত কেনেদৰে ভাইৰেল হ'ব পাৰিলে, কাৰণ কি এটা পৰীক্ষা আমি যেতিয়া কম্পিটিটিভ এক্সাম এটা দিব যাওঁ, তেতিয়া কোনো মোবাইল ফোনৰ পৰা আদি কৰি বেল্টৰ পৰ্যন্ত নিব নোৱাৰোঁ, তেনে ক্ষেত্ৰত কেনেদৰে ভাইৰেল হ'ল, কোনো সন্দেহজনক আৱৰ্তন, এইটো সন্দেহৰ আৱৰ্তন হৈছে আৰু এইটো তদন্ত কৰিলে অতি শীঘ্ৰে ওলাই পৰিব চাগে। যিহেতু পিণ্টু গোহাঁই আপোনালোকৰ স্থানীয়, কেনেকুৱা আচলতে তেওঁ, কেনেকুৱা ল'ৰাজন পিণ্টু গোহাঁইটো? আমি জনাততো খুব ভাল ল'ৰা আছিলে আৰু তেওঁ, আৰু আমি যিটো তথ্য পাইছোঁ, তেওঁক ৰহাৰ এজন যুৱকে দিছিলে বুলি কৈছে, আৰু কিন্তু তেওঁ আমাৰ দৃষ্টিটো সকলোকে যথেষ্ট ভাল ল'ৰা আছিলে তেওঁ। আৰক্ষীয়ে যিহেতু সোধা পোছা আৰম্ভ কৰিছে, নিশ্চয়কৈ লাহে লাহে কথাবোৰ পোহৰলৈ আহিব, কিন্তু সেৱাই কৈছে যে পৰীক্ষা যিহেতু অনুষ্ঠিত হৈ গৈছে, 12 বজাৰ পূৰ্বে আচলতে পৰীক্ষা এই পৰীক্ষা হৈ গৈছিল, তেনে পৰিপ্ৰেক্ষিতত সেৱাই এটা কথা আশ্বস্তি এটা বা এটা আশ্বাসন এটা দিছে, এটা তেওঁলোকে কথা কৈছে যে পৰীক্ষা সুকলমে অনুষ্ঠিত হৈ গৈছে, ফলাফল নিৰ্দিষ্ট সময়তে ঘোষণা কৰা হ'ব, দুপৰীয়া 12 বজাতেই সুকলমে অনুষ্ঠিত হৈ গৈছিল পৰীক্ষা। ইয়াত সেৱাৰ দাবী। ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাক এই বিষয়ে সবিশেষ জনাব। পৰৱৰ্তী প্ৰসংগৰ মাজলৈ আহিম। বিপৰ্যয়ৰ মাজতে কংগ্ৰেছ এৰিব নেকি বিস্মিতা গগৈয়ে? কংগ্ৰেছত খহনীয়া অব্যাহত আছে, কংগ্ৰেছ এপ্ৰকাৰ ক'বলৈ গ'লে খহি আছে, একেবাৰে শেহতীয়াকৈ কংগ্ৰেছৰ প্ৰাক্তন সভাপতিগৰাকীয়ে কংগ্ৰেছ দল ত্যাগ কৰিলে।
যোগদান করলে টিএমসি এটা বিজেপি যোগদান করবল উলাইছে যেন বিস্মিতা গগৈ খবৰ বিয়পি পড়ছে চারিওফালে এ আই ইউ ডি এফর বিধায়ক রফিকুল ইসলামে ইঙ্গিত দিছে কোনে কোনে আর যোগদান করব জানিব পড়া মতে চব্বিশ এপ্রিলত বিজেপি যোগদান আঠাইশ এপ্রিলত ক্ষমা করব বিজেপি যোগদান করব বিস্মিতা গগৈ খুমটাইর প্রাক্তন বিধায়িকাগিয়ে প্রধানমন্ত্রীর উপস্থিতি যেহেতু প্রধানমন্ত্রীর ভ্রমণসূচী আছে ডিব্রুগড় প্রধানমন্ত্রী উপস্থিত হব আঠাইশ তারিখে আঠাইশ এপ্রিলত তেনে পরিপ্রেক্ষিত প্রধানমন্ত্রীর উপস্থিতিত বিজেপি যোগদান করব ডিব্রুগড় বিজেপি যোগদান করব বিস্মিতায় আর এই মুহূর্তে ডিব্রুগড় বাহর পাতি আছে আনকি বিস্মিতা গগৈ খুমটাই সমষ্টির প্রাক্তন বিধায়িকা আছিল তরুণ গগৈ সরকার মন্ত্রিত্ব লাভ করেছিল মন্ত্রীপদ লাভ করেছিল বিস্মিতা গগৈ ২০১১-২০১৬ চনলৈ বিধায়ক পদত আছিল খুমটাই তরুণ গগৈ সরকার সাংস্কৃতিক বিভাগের মন্ত্রী আছিল প্রয়াত মন্ত্রী জীবকান্ত গগৈর বুয়ারী বিস্মিতা গগৈ কিন্তু বিস্মিতা গগৈ এতিয়া তেও এই যোগদান করা গোটে বিষয়টে যথেষ্ট টোলপাড় লগাইছে বা যথেষ্ট শেহতীয়াকৈ চর্চা লাভ করেছে আর আনেক প্রসঙ্গ আছে যে আর কোনোবাই যোগদান করবগৈ নেকি কংগ্রেস এরিব নেকি আর কোনো শীর্ষ নেতায় ২২ এপ্রিলত গোলাঘাটত কংগ্রেসে আয়োজন করেছিল আসলতে বিহুর আর লক্ষণীয়ভাবে এই অনুষ্ঠানত উপস্থিত আছিল সাংসদ গৌরব গগৈ রকিবুল হুসেন তিতাবৰৰ বিধায়ক ভাস্কর বৰুৱা উপস্থিত আছিল রকিবুল হুসেনের পত্নীও কিন্তু বিহুর অনুষ্ঠানত উপস্থিত নাছিল দৃষ্টিকটুভাবে বিস্মিতা গগৈ এই সন্দর্ভত এ আই ইউ ডি এফর বিধায়ক রফিকুল ইসলামে কিছু মন্তব্য আগবাইছে কি কলে সেয়া শুনাই লোলে বিচারি আর কিছু লাগিব কংগ্রেসের এই আপনাদের দেখি আছে নাম ওলাই আছে বিস্মিতা গগৈর কথা ওলাই আছে আর বহু কেজন রথি মহারথীর কথা ওলাই আছে রিপুন বরা ডাঙরিয়া কংগ্রেসের ছবছর সভাপতি আছিল ছবছর তেখেতে কংগ্রেসত আছিল তেখেতে যেতে ওলাই গল আলটিমেটলি কথাটা তেনেকুয় এতিয়া বাসা খুচা যিমানখিনি আছে এইখিনিও কংগ্রেসে ধরে রাখব পারলে ভাল কথা কিন্তু কংগ্রেসে নিজের ইচ্ছা নাই তেখেতকে ধরে রাখার আর কংগ্রেসত থাকা দিনরে পৰা বর্তমানের মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার সঙ্গে ভাল সম্পর্ক বিস্মিতা গগৈর রূপজ্যোতি কর্মী যেটা কংগ্রেস এরি বিজেপিলে গৈছিল বিজেপিলে যাওয়ার আগে আগে রূপজ্যোতি কর্মীর সঙ্গে একেলগে মুখ্যমন্ত্রী সাক্ষাৎ করেছিল বিস্মিতা গগৈ রূপজ্যোতি কর্মীয়ে কংগ্রেস এরি বিজেপি যোগদান করে উপনির্বাচনের পিছত বর্তমানের মরিয়নির বিজেপির বিধায়ক হয়ে আছে রূপজ্যোতি কর্মীর এই সাক্ষাতের সময়ত লগত আছিল দক্ষিণ করিমগঞ্জ সমষ্টির কংগ্রেস বিধায়ক কমলাক্ষ দেব পুরকাষ্ঠ মহিলা কংগ্রেসের সভানেত্রী বর্তমানও আছিল আর এই গোটে প্রসঙ্গবর এটা আকো চর্চালয় আহিছে বা এই পুরনি ফটো আকো চর্চালয় আহিছে বিস্মিতা গগৈর প্রসঙ্গটো চর্চার এক প্রকার কবলে গেলে টুঙ্গত এটা আহিছো আন কিছু বক্তব্যলৈ অচিরে বিজেপি যোগদান করব কংগ্রেসের ছগৰাকীকৈ বিধায়কে আনেক মন্তব্য আহিছে তাৎপর্যপূর্ণ রাজনৈতিক মন্তব্য অর্থাৎ কংগ্রেসের যে নির্বাচনী বিপর্যয় অব্যাহত আছে কংগ্রেসের দলীয় বিপর্যয় অব্যাহত আছে কংগ্রেসের সকল হিন্দু নেতায় যোগদান করব অচিরে ভারতীয় জনতা পার্টিত বিস্মিতা গগৈ বিজেপি যোগদান করার বাতরি সম্প্রচার হওয়ার সময়তে পাঠশালাত ভবানীপুর সমষ্টির বিজেপি বিধায়ক ফণী তালুকদারে আনেক বিস্ফোরণ ঘটালে ভূপেন বৰা সভাপতি হয়ে থাকালেক কংগ্রেস শূন্য হয়ে থাকিব বলে মন্তব্য করেছে বিধানসভাত বিরোধী দলপতি হব এ আই ইউ ডি এফ বলেও কলে সমগ্র বিজেপিয়ে আর ত্রিশ বছর শাসন করব বলে দৃঢ়তার মন্তব্য করেছে আর এই বিস্ফোরক মন্তব্য বিজেপি বিধায়ক ফণী তালুকদারের বহু কথাই কৈছে বিশেষ ভূপেন বৰা কংগ্রেসক তীব্র কটাক্ষ ভূপেন বৰার শিং গজিছে বলে কটাক্ষ ফণী তালুকদারের এতিয়া লাহে লাহে দেখিব অতি সোনকালে বিরোধী দলের দলপতি হব এ ইউ ডি এফ কিমানজন বিধায়ক নতুনকৈ আর আহিব কংগ্রেসের ছয়জন আহিব কেতিয়ালৈকে আহিব অতি সোনকালে এটা আমার মিশলীয় জাতি থাকে আর জাতিটার কথা কলে মানে আন্দোলন করব খরাটা পালন করব দিনা খরাটা সি বিক্রি করে পেলা মালিকে কিছুদিন পিছন বিচারি গল যে মোর ঘোড়াটো কেনে আছে সি কল ই মরিল নয় সার তেতিয়া আমি ঘোড়া মালিকে কলক বলে হারমুড়ি চাই আহ হারমুড়ি চাবগর যে হারর জকাটো দেখি এটাতো শিং আছে জকাটো তেতিয়া মালিকে সুধিলে সেই মানুষজনক যে এইটুতো ঘোড়ার নহয় এইটু গরুরে জকা বা মোহর জকা শিং আছে ই সেইটুইটো বেমার আমি শিংগাজি মরিল ঠিক ভূপেন বৰাৰো সেই ঘোড়ার শিংগাজা হেন হল আজি সাধু কথা কব মিউনিসিপালের বিষয়ে একটা শূন্য হয় না এটাতো হোক সেই শূন্য কথাটো আজি ধুনিয়াকে কিতাব রচিছে অলপ পিছত কবিতাটো গাব সেই কবিতাটো গাব ঘোড়ার শিংগাজা সাধুটো প্রথম ভূপেন বৰা যিদিনা কংগ্রেসের সভাপতি হয়ে সিদিনাই মই কৈছিলো যে আজির পৰা এই থাপনাখন জাপ খুৱাই দিলে অর্থাৎ বন্ধ করে দিলে
তাৰমানে সিদিনাৰ পৰা শূন্য আৰু ভূপেন বৰা থকালৈকে অসমত কংগ্ৰেছ শূন্য হয়। কংগ্ৰেছৰ কিছু ভুল হৈছে আৰু ভুলখিনি মই আশা কৰোঁ আগন্তুক সময়ত আমি শুধৰাব পাৰিম আৰু কংগ্ৰেছ কৰি যাম আৰু ৰাইজৰ স্বাৰ্থতেই কংগ্ৰেছ কৰি যাম, ব্যক্তিগত স্বাৰ্থত নহয়, ৰাইজৰ বাবে। আমি যিসকলে দেশত গণতন্ত্ৰ বিচাৰোঁ, সংবিধান ৰক্ষা কৰাটো বিচাৰোঁ, আমি সকলোৱে কংগ্ৰেছৰ নীতি আদৰ্শত চলিব লাগিব। যদিও কোৱা হৈছে আপ আহিছে কাৰণে কংগ্ৰেছৰ বিকল্প, মই কিন্তু আপক কংগ্ৰেছৰ বিকল্প নহয়, কংগ্ৰেছৰ বিকল্প বিজেপি। যিসকলে বিজেপি কৰে তেওঁলোকে বিজেপি কৰিব নিবিচাৰিলে কংগ্ৰেছ কৰিব লাগিব। আপ কৰি পেলাই কংগ্ৰেছৰ বিকল্পও হ'ব নোৱাৰে, বৰঞ্চ মই যিটো জানো, মোৰ যিমান দূৰ জ্ঞান, মই ভাবোঁ যে বিজেপি আৰু আপ একেটা মুদ্ৰাৰ ইপিঠি সিপিঠি। কংগ্ৰেছৰ বিকল্প বৰ্তমান সময়ত কোনো নাই আৰু কংগ্ৰেছে অকলেই, সেই গতিকে যদিহে ভাৰতৰ ৰাইজে বিজেপিৰ পৰা পৰিত্ৰাণ বিচাৰে কংগ্ৰেছৰ সমৰ্থন কৰিবই লাগিব। অন্য দলক সমৰ্থন কৰিলে সেয়া বিজেপি দলকহে ইনডাইৰেক্টলি সমৰ্থন কৰা হ'ব। সেয়া আছিল মন্তব্য দেৱব্ৰত শইকীয়াৰ। দেৱব্ৰত শইকীয়াই এই প্ৰসংগও চুই গ'ল যে আপ ক'ৰবাত যিধৰণে সমালোচিত হৈছে যে আপ ক'ৰবাত বিকল্প হৈ পৰিছে নেকি কংগ্ৰেছৰ ৰাইজৰ বাবে। আৰু এই গোটেইখিনি প্ৰসংগ সন্দৰ্ভত কথা পাতিম জ্যেষ্ঠ সাংবাদিক বিজু কুমাৰ ডেকাৰ সৈতে। সংযুক্ত হৈছোঁ বিজু কুমাৰ ডেকা। বিস্মিতা গগৈয়ে দল ত্যাগ কৰিব, এইবাৰ কংগ্ৰেছ এৰিব, অৰ্থাৎ কংগ্ৰেছৰ যি খহনীয়া, কংগ্ৰেছ খহিয়েই আছে, কংগ্ৰেছৰ খহনীয়া অব্যাহত আছে, আৰু হয়তো নাম ওলাব পাৰে। ফণী তালুকদাৰে কিছু মন্তব্য কৰিছে, কিছু ইংগিত দিছে, ৰফিকুল হুছেইন ৰফিকুল ইছলামৰো কিছু ইংগিত। হয়, এই ক্ষেত্ৰত ক'ব লাগিব যে এজন এজনৰ পাছত আনজন দিগ্গজ কংগ্ৰেছী নেতাই দল ত্যাগ কৰিবলৈ আৰম্ভ কৰিছে। ৰিপুণ বৰা যোৱাৰ পাছত শেহতীয়াকৈ চৰ্চা পাই আহিছে বিস্মিতা গগৈ, তাৰ পাছত চিদ্দেকাম্মাতে নিলম্বিত হৈ আছে ৰাজ্যসভাৰ নিৰ্বাচনত কচবুট কৰাৰ বাবে, তাৰপাছত পৃথিৱীৰ মাজি নামটো উচ্চাৰিত হৈ আছে, ঠিক একেদৰে আৰু বহু কেইগৰাকী বিধায়কৰ নাম চৰ্চাত আছে। আৰু তাৰ এই সময়ছোৱাত চৰ্চা চলি থকাৰ সময়তে ফণী তালুকদাৰে যিখিনি কথা ক'লে সেইটো অতি গুৰুত্বপূৰ্ণ। ছগৰাকী কংগ্ৰেছী বিধায়ক হিন্দু বিধায়ক বুলি কৈছে, তেওঁলোকে অতি সোনকালেই বিজেপিত যোগ দিব বুলি কোৱাটো অতি তাৎপৰ্যপূৰ্ণ, আৰু অনাগত সময়ত কোনকেইগৰাকীয়ে যোগদান কৰিব সেইটো লক্ষণীয় হ'ব। আৰু তাৰ বিপৰীতে কিন্তু AIDF-এও কৈ আছে যে নামনি অসমৰ পাঁচগৰাকী কংগ্ৰেছ বিধায়ক তেওঁলোকৰ সৈতে যোগাযোগত আছে, অহা নিৰ্বাচনৰ আগে আগে তেওঁলোক AIDF-ত যোগদান কৰিব বুলি চৰ্চা চলিছে। কংগ্ৰেছৰ প্ৰতিটো নিৰ্বাচনতে ধাৰাবাহিক পৰাজয়, ব্যৰ্থতা আৰু দলৰ নেতৃত্বৰ মাজত খোৱা কামোৰা, অৰিয়া অৰি, এই গোটেই বিষয়টোৱে আচলতে দলটোক প্ৰায় নিঃশেষ কৰাৰ উপক্ৰম হৈছে। GMT নিৰ্বাচনৰ 60টা ৱাৰ্ডতো এটা ৱাৰ্ডতো তেওঁলোকে জয়ী হ'বলৈ সক্ষম নহ'ল, তাৰ পৰা স্পষ্ট হ'ল আচলতে ৰাইজে তেওঁলোকক কিমানখিনি গ্ৰহণ কৰিছে বা অগ্ৰাহ্য কৰিছে। এতিয়া কথা হ'ল যে অহা 2026ৰ নিৰ্বাচনৰ আগে আগে কিমান সংখ্যক কংগ্ৰেছী বিধায়কে দল ত্যাগ কৰি দলটোক শেষ কৰিব, সেইটোহে এতিয়া গুৰুত্বপূৰ্ণ। কংগ্ৰেছৰ কিন্তু বৰ বিশেষ প্ৰতিক্ৰিয়া আমি দেখা নাই গোটেইখিনিৰ মাজত। হয়, বিৰোধী দলপতিগৰাকীক এই সন্দৰ্ভত প্ৰশ্ন কৰিলে কাকনো ধৰি ৰাখিম, যাব বিচাৰিলেতো যাবই, ধৰি ৰাখিব নোৱাৰি, এনেধৰণৰ মন্তব্য বিৰোধী দলপতিগৰাকীৰ মুখতেই শুনা যায়। ৰাজ্যসভাৰ নিৰ্বাচনৰ আগতেও ক্ৰছ ভোটিং হ'ব পাৰে বা মুখ্যমন্ত্ৰীৰ সৈতে ভাল সম্পৰ্ক থাকিলে কোনোবাই কোনোবাই যদি ক্ৰছ ভোট কৰে তাক কোনে ধৰি ৰাখিব, এনেধৰণৰ মন্তব্যৰ পৰা আচলতে দলটোৰ মজিয়াত বা দলপতিগৰাকীয়ে কিমানখিনি, বিৰোধী দলপতিগৰাকীয়ে নিজৰ বিধায়কসকলক কিমানখিনি সাঙুৰি ৰাখিব পাৰিছে সেইটো তাৰ পৰাই স্পষ্ট হয়। আৰু এনে সন্ধিখনত কংগ্ৰেছৰ ভৱিষ্যত কি হ'ব, তেওঁলোকে যদিও কয় যে অনাগত সময়ত আকৌ শক্তিশালী হ'ব, দেশত বিভিন্ন সময়ত কংগ্ৰেছে বহুবাৰ বিপৰ্যয়ৰ সন্মুখীন হৈছে, পুনৰ গা কৰি উঠা কংগ্ৰেছ উঠে বুলি তেওঁলোকে দাবী কৰে, কিন্তু কেতিয়া তেওঁলোক গা কৰি উঠিব, আকৌ পুনৰ শক্তিশালী হ'ব, সেইটোহে লক্ষণীয় আৰু চৰ্চাৰ বিষয়। যি ধৰণে খহনীয়া অব্যাহত আছে সেই প্ৰেক্ষাপটত ধন্যবাদ জ্ঞাপন কৰিছো বিজু কুমাৰ ডেকা, আমাক অধিক আপুনি জনালে। মুঠৰ ওপৰত এই মুহূৰ্তত খবৰৰ চৰ্চাৰ তুংগত আছে বিস্মিতা গগৈৰ কংগ্ৰেছ ত্যাগৰ এই প্ৰসংগটো। তেওঁ অচিৰে এই ধৰণৰ খবৰ বিয়পি পৰিছে যে অচিৰে তেওঁ কংগ্ৰেছ ত্যাগ কৰিব আৰু ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিব, আনহাতে আৰু ছগৰাকী বিধায়কে অচিৰে বিজেপি যোগ দিব কংগ্ৰেছী বিধায়কে বুলিও যথেষ্ট চৰ্চা হৈ আছে। সময় এটা বিৰতিৰ আটাইতকৈ স্বাগতম জনাইছো। গুৱাহাটী পৌৰ নিগমৰ
যি নির্বাচন নির্বাচন অনুষ্ঠিত হয়ে গেল, ফলাফল উলাল, যত বিজেপি মিত্রজোটে নিরঙ্কু সংখ্যাগরিষ্ঠতা লাভ করলে, 58 আসন দখল করলে, এখন আসন আম আদমি পার্টির হাতলে গেল, আর আন এখন আসন ওয়ার্ড নম্বর ওয়ান এক নম্বর ওয়ার্ড টু গেল জাতীয় পরিষদের হাতলে। এটা এই গোটেইবর প্রসঙ্গর মাজতে যে গুয়াহাটীবাসীর মনের কথা, এটা গুয়াহাটীবাসীয় কি ধরনের আসলে বিচার, নিশ্চয়ই নিজের নিজের ওয়ার্ডটোর সকলখিন সর্বাঙ্গ সুন্দর হওয়াটা বিচারিব গুয়াহাটী মহানগরবাসী, আর বিশেষ গুয়াহাটীবাসীর যে ধরনের সমস্যাব আছে, খাওয়া পানির সমস্যার স্ট্রিট লাইটের সমস্যার কৃত্রিম বানপানির সমস্যার নলা নর্দমা সাফ চিকুণ করে রখা, এনে নানানব প্রসঙ্গ আছে যদ প্রসঙ্গ ক্যাম্পেইনিংয়ের সময়সাত খুব উত্থাপন হয়েছিল, প্রার্থী গিয়ে কৈছিল সকলরে আগত কিছু প্রতিশ্রুতি দাঙি ধরেছিল, প্রতিশ্রুতির বন্যা বইছিল, এটা কি ধরনের পরিকল্পনা এই নির্বাচিত হয়ে অহা পারিষদ সকলে করেছে? আমি এই মুহূর্তে এগারী বিজেপি পারিষদ নবনিযুক্ত এগারী পারিষদের সঙ্গে আমি সংযুক্ত হয়েছো পুনপটিয়াক 38 নম্বর ওয়ার্ডের নির্বাচিত হয়ে আছে বিজেপির শশাঙ্ক ডেকা। শশাঙ্ক ডেকা, আপনার স্বাগতম জানাইছো প্রথমে অনুষ্ঠান, জয় হল, আপনি প্রথমে আপনার অভিনন্দন জ্ঞাপন করছো। এটা নিশ্চয় সমষ্টিবাসীর বা আপনার যে ওয়ার্ড, এই ওয়ার্ডর যথেষ্টখিনি আশা থাকিব আপনার পর, আপনি আপনার ওয়ার্ড কি ধরনের কল্পনা করেছে যে কি ধরনের আপনি পরিবর্তন আনব, কি ধরনের সাল সলনি করব, ইয়ার পূর্বে আপনি দায়িত্ব আসিল, এইবার নতুন কি কি পরিকল্পনা করেছে? নমস্কার, প্রথমে মই আপনার জড়িয়ে যখন মোক জুন ভোটত জয় লাভ করালে মূল ওয়ার্ডবাসী ধন্যবাদ জ্ঞাপন করছো, আর মোট পূর্ব ওয়ার্ডর কিছু অংশ তো আসলে সেই রাইজে যথেষ্ট সহায় দিয়েছিল, যার ফলত মানে জয়লাভ করব সক্ষম হয়েছিল, আপনাদের ধন্যবাদ জ্ঞাপন করছি। এটা গুয়াহাটি মহানগরের অন্যান্য ওয়ার্ডর লেখিয়া এই অঞ্চলতো যথেষ্ট সমস্যা আছে, এই ওয়ার্ডট আপনার পরিচিত ওয়ার্ড, অনিল নগর, নবীন নগর বানপানী বহুল অঞ্চল, যাবার আমি পারিষদ থাকতে কিছু বানপানীর সমস্যা তো লাঘব করবেন চেষ্টা চলাইছিলাম, সফল হয়েছো, কিন্তু বাকি যা সমস্যা স্ট্রিট লাইটের সমস্যা, ড্রেনেজের সমস্যা, সেইখানে সমস্যা আছে। প্রথমতে মানে স্ট্রিট লাইটের ক্ষেত্রে যেখানে অন্ধকার আছে অন্ধকার অঞ্চল খুব জীবিকাব চেষ্টা করি, তারপর ড্রেনের কথাখিন আনিম, আর খাওয়া পানির সমস্যা তো পানির কথা উল্লেখ যেহেতু করেছে গোটে গুয়াহাটির পানির সমস্যা, কিন্তু বিশেষ আপনার ওয়ার্ডর আপনি যে অংশের কথা কলে আমি জানো যে সেইখানে অঞ্চল আসলে আপনার 38 নম্বর ওয়ার্ড পড়ে গুয়াহাটির, তাত যদি আমি চাও এফালে পানি খাওয়া পানির অভাব, আর আনহাতে কৃত্রিম বানপানির সমস্যাও আপনার তাতে যথেষ্ট, আপনি কি ধরনের এই গোটে সমস্যাব আঁতরাম বলে ভাবিছে, বিশেষ খাওয়া পানির সমস্যা? খাওয়া পানির সমস্যাটো যেহেতু আমার মাননীয় মুখ্যমন্ত্রী মহোদয় ইতিমধ্যে জানাইছে রাইজক যে ধরনের আগবাড়ি, আর আমি সহযোগিতা করিম, বিভাগীয় মন্ত্রী আমার গুয়াহাটি মন্ত্রী এনে আশ্বাস দিচ্ছে। এটা আমার দুর্ভাগ্য কথা যে তার বানপানীত পানি জমা হয় আর খাওয়া পানির কারণে পানি নেয়, তার মানে কি আমি এখন গুয়াহাটিতে জন্ম পাইছি, ইয়াতে দেখেছি সবর ঘর কুয়া আছে, পাহাড়ের পর নিজের পানি আহে, কিন্তু আমার যদি ওয়াটার রেইন ওয়াটার হার্ভেস্টিং সেই সমস্যাটো যথেষ্ট বৃদ্ধি হয়েছে, কারণ আমার পানিখিনি ডাইরেক্ট ব্রহ্মপুত্র নদীত যায় বা ফরলে নদীত যায়, আমার যদি রেইন ওয়াটার হার্ভেস্টিং মূল ওয়ার্ডটোতে বলে নহয় গোটে গুয়াহাটীত করবলে আমি চেষ্টা চলাম, যেহেতু মানে আগর পূর্বর আরো দুটা ওয়ার্ডর মানে পারিষদ আসিল, সেই সময় আমি চেষ্টা চলাইছিল, কিছু সফল হয়েছিল, কিন্তু প্রারম্ভিক কামখিনি করতে আমার কার্যকাল খতম হয়েছিল। এটা কথাটো এনেকুৱা যে মুখ্যমন্ত্রী মহোদয়ের পানির প্রজেক্টর লগতে যেটু ঘরের যেটু আমার গ্রাউন্ড ওয়াটার গুয়াহাটীত সেটু রাজ্য সরকারের লগত আমার পৌর নিগমে এই আমি সমূহীয়া প্রচেষ্টাত যদি আমি আগ নবর তাহলে অকল ব্রহ্মপুত্রর পানিখিনি কোনো ভরসা করে লাভ নাই, কারণ আমার কৃত্রিম বানপানী হয় আপু তলত আমার পানিও নাই নলাম গভীর, সেটিও আমি বিজ্ঞানসম্মতভাবে আগবাড়ি লাগিব, পর্যায়ক্রমে এই বছরের শেষতে আমি এই কামবিলাক হাত দিব। এটা খোৱা পানীর কথা কথালে যদি আহো, কেতিয়াকৈ পানি খোৱা পানী লাভ করব বলে আপনি এক প্রতিশ্রুতি দিব পারে, আর কি অপেক্ষা করব লাগিব? খোৱা পানী আমি মাননীয় মুখ্যমন্ত্রী মহোদয় যে প্রতিশ্রুতি দিছে সেয়াই আমার প্রতিশ্রুতি, কারণ খোৱা পানী তো অকল এজন পারিষদে এই সমাধান করব, সরকারের সহযোগিতা লাগবে, সরকারের সহযোগিতা সরকারে একটা রোডম্যাপ দিছে যে কিছু অঞ্চল তিন মাহত, কিছু অঞ্চল ছ মাহত, কিছু অঞ্চল পাঁচ মাহত, সেইটা যাতে সরকারে সময়মতে করে তার তাগিদা আমি রাখিম, আর মূল একটা ব্যক্তিগতভাবে অনুরোধ থাকে যে গোটেই অঞ্চল আমি দিব নালে পার্ট বাই পার্ট আমি দিয়ার কামটা আরম্ভ করব। হয়, আর আন এক প্রসঙ্গ, মেয়র পদত কোন অধিষ্ঠিত হব, ডেপুটি মেয়র পদত কোন অধিষ্ঠিত হব, নাম চর্চা বিভিন্ন জনের আছে, তার আমি যান দূর চর্চা শুনেছো, আপনার নামও তো চর্চা আছে, কিবা প্রতিক্রিয়া? নিশ্চিতভাবে যাবার পারিষদ আসিল, আকো এবার পারিষদ হিসাবে জয়লাভ করেছো, আন্তর্জাতিক
এইবাৰ মই নতুন অঞ্চল তাত গৈছো, নতুন অঞ্চলটোত যি রকমের সহারি পাইছো বিরোধী দলে মাত্র 230টা 250টা ভোটে পাইছে, বাকি গোটেখিনি ভোট মই পাইছো। গতি মোর ওয়ার্ড বা কি বা ব্যক্তিগতভাবে মো এটা নিজে আশা করো এবার মুখ্যমন্ত্রী মহোদয়ের দলে এই এটা সুযোগ দিব বলে মই আশা রাখছি। বাকি দলের সিদ্ধান্ত যি হয় আমি মানি লম সরকারের সিদ্ধান্ত। আর এটা মানে কি এটা মোর নিজের যেহেতু মই যাবার পারিখত আসিল আর কম বয়সের পারিখত আসিল যেহেতু মই যেখানে কথা কলো রেইন ওয়াটার হার্ভেস্টিং সেটু করব লাগিব, গুয়াহাটির জাবর নিষ্কাশন যে সোর্স সেগ্রিগেশন সেইটু হওয়া নাই, সেটু নহলে আমার লড়া ছাড়ি কত যাব পেলাম ভবিষ্যতে আর 10 বছর পিছন সেটু চিন্তনীয় কারণ। তারপর আমি গুয়াহাটিখন আমার মাননীয় মুখ্যমন্ত্রী মহোদয় গুয়াহাটিখনের যে ব্রিজ বা আমি উন্নয়নমূলক আন্তঃগাঁথনি কাম করেছে সিঙ্গাপুর মালয়েশিয়ার নিচিনা এখন সিটি আমি পাবগে আছে, কিন্তু তাত যদি আমি জাবর নিষ্কাশন বা আমার গছপুলি কত রুব লাগে কেনেকে আমি পাহাড় বিলাক রখাব লাগে সেইখিনি পরিকল্পনা আমি করব মই সুধিবলৈ বিচাৰিম। আৰু এটা প্ৰশ্ন মনলৈ আহিছে যে বিশেষকৈ গুৱাহাটীখন আমি আপুনি এটা ৱাৰ্ডৰ কথা আমি যদি বাদ দিওঁ আপোনালোকৰ চৰকাৰ এতিয়া আছে, আপুনি বিজেপিৰ প্ৰায় প্ৰতিনিধিত্ব কৰিছে, বিজেপিৰ হৈ পাৰিখন আপুনি আছিল আগতেও, এতিয়া চৰকাৰ ভাৰতীয় জনতা পাৰ্টি মিত্ৰজোঁটৰ এই গুৱাহাটীবাসীৰ বিশেষকৈ খেলা ধূলা কৰা এই ল'ৰা ছোৱালীসকল উঠি অহা ল'ৰা ছোৱালীসকলে যদি খেলা ধূলা কৰিবলৈ বিচাৰে গ্ৰাউণ্ডৰ খুব অভাৱ, তেনেকুৱা কিবা পৰিকল্পনা আপোনালোকৰ থাকিব নেকি যে সুবিধা কৰি দিয়া যাওক উঠি অহা ল'ৰা ছোৱালীখিনি, কিয়নো আজিকালি ঠাইৰ অভাৱ, গ্ৰাউণ্ডৰ অভাৱ, ক'তো খেলপথাৰ নাই খেলিবলৈ, তেনে কিবা সুবিধা হ'বগৈ নেকি? সেইটো বিভাগীয় মন্ত্রী আর মুখ্যমন্ত্রী মহোদয়ের লগত আলোচনা কৰি কৰিব লাগিব, কারণ বিপদ আপনি যদি বিষয় উত্থাপন করছে অতি জরুরি বিষয়, কিন্তু সেইটো অকল জিএমসি মিউনিসিপালিটি বা বডিয়ে অকলে কৰিব নোৱাৰে, কারণ এটি রেভিনিউ ডিপার্টমেন্টের লগত জড়িত বিষয়। ইতিমধ্যে মাননীয় মুখ্যমন্ত্রী মহোদয় কিছু সরকারি কার্যালয় স্থানান্তর করে তার পার্কর ব্যবস্থা করেছে, আর আপনার দেখা পাইছে যে পুরনি ডিসি অফিস, পুরনি ডিসি বাংলা এইবিল লড়া ছোৱালীর কারণে খেলা পার্ক বা আমার হাইনাবাড়ির যেখানে হাতি গামোদর ঠাই আছে তার খুব পার্কর ব্যবস্থা করেছে। গতি তেখেতর মনত গুৱাহাটীর এজন বাসিন্দা, গুৱাহাটীর যুবক, গুৱাহাটীখনত মানুষ উশাহ লোক ভালকে বহুত পার্ক যাতে হয় ফিল্ড হয় তেনেকুৱা ধরনের পরিকল্পনা তেখেতে নিশ্চিতভাবে রাখিছে, সময় দেখা পাইছে আর কাম আগবাড়িছে, কিছু আমি কিছু পার্ক আমি হাঙ্গাবাড়ি প্রায় সম্পূর্ণ হওয়ার দিকত, গতি তেখেতর মনত পরিকল্পনা আছে। আর আমিও যেহেতু গুৱাহাটীর বাসিন্দা, গুৱাহাটীর আমি যুবক, গতি তেনেকুৱা ধরনের কথাবিলাক আমারও মনত চিন্তা আছে, সকলোৱে রাজ্য সরকারের সহায় লো আমার নিজৰ নিজৰ ঠাইবিলাকত যদি আমি সৰু সৰু অঞ্চল উলিয়াব পাৰো, চৰকাৰী ভূমি বা তেনেকুৱা ধৰণৰ ভূমি যদি সকলোৱে উলিয়াই দিব তেতিয়া ৰাজ্য চৰকাৰৰ সহায় নিশ্চিতভাৱে পাম আৰু সেই ক্ষেত্ৰত আমি সক্ৰিয় ভূমিকা পালন কৰিব চেষ্টা কৰিম। ধন্যবাদ ধন্যবাদ আমাক এইখিনি সময় দিয়াৰ বাবে। সেয়া আছিল এগৰাকী নবনিযুক্ত পাৰিষদ, নবনিৰ্বাচিত এগৰাকী পাৰিষদ, আৰু তেওঁ ইতিমধ্যে কিছু পৰিকল্পনাৰ কথা জনাইছে, কিন্তু হয় সমস্যা কিন্তু আছে, প্ৰতিশ্ৰুতিৰ বন্যাও বৈছিল নিৰ্বাচনৰ পূৰ্বে যে পানী হ'ব বা খোৱা পানীৰ ব্যৱস্থা কৰা হ'ব, আনান সুবিধাখিনি কৰি দিয়া হ'ব, এতিয়া এই গোটেই প্ৰতিশ্ৰুতিবোৰ কি ধৰণে ফলিয়ায়, কি ধৰণে তেওঁলোকে কাৰ্যকৰী কৰে সেয়া তেওঁলোকৰ ওপৰত এটা নিশ্চয়কৈ এটা চাপ থাকিব, তেওঁলোকৰ সন্মুখত এটা প্ৰত্যাহ্বান থাকিব। কিন্তু কেৱল এয়াই নহয়, কিছু বিষয় লৈ যথেষ্ট দেখা গৈছিল, বিশেষকৈ দুটা যি ৱাৰ্ড, এফালে আপ প্ৰাৰ্থীগৰাকী য'ত বিজয় হ'ল 42 নম্বৰ ৱাৰ্ড আৰু এফালে 1 নম্বৰ ৱাৰ্ড, এই দুয়োটা ৱাৰ্ডত ৰাজনীতিৰো কিছু বাকবিতণ্ডা দেখা গৈছিল। তাৰ মাজতে অজাপ অসম জাতীয় পৰিষদৰ প্ৰাৰ্থীগৰাকী জয় হৈ আহিছিল 1 নম্বৰ ৱাৰ্ডৰ পৰা, সেই প্ৰাৰ্থীগৰাকীৰ সৈতে কথা পাতিছিল, সেই প্ৰাৰ্থীগৰাকীয়ে কি ধৰণে আচলতে যিগৰাকী নৱনিযুক্ত নৱনিৰ্বাচিত পাৰিষদ তেওঁ কি ধৰণে আচলতে চাবলৈ বিচাৰে নিজৰ অঞ্চলটো, বিশেষকৈ আমি ক'বলৈ বিচাৰিছোঁ অসম জাতীয় পৰিষদৰ পৰা নিৰ্বাচিত হৈ অহা বক্সি ডাঙৰীয়াৰ কথা। আমাৰ তেওঁৰ সৈতে কথা পাতিছিল আমাৰ সতীৰ্থ মালিকৰ আমাৰ সাংবাদিক ৰাকিবুৰ ৰহমানে, এক প্ৰতিবেদন আগবঢ়াম। মোৰ সৈতে উপস্থিত আছে অসম জাতীয় পৰিষদৰ নেতা তথা 1 নং ৱাৰ্ডৰ বিজয়ী প্ৰাৰ্থী হুকুম চানালী বক্সি। মই তেওঁৰ সৈতে কিছু কথা পাতিবৰ কাৰণে চেষ্টা কৰিম। পোনপ্ৰথমে তেওঁলৈ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু জানিব বিচাৰিছোঁ যে যিহেতু আপুনি কালি জয়যুক্ত হ'ল, তাৰ পাছৰ পৰা বিভিন্ন প্ৰতিক্ৰিয়া আহিলে, মুখ্যমন্ত্ৰীৰ পৰা আদি কৰি বিভিন্ন প্ৰতিক্ৰিয়া লাভ কৰিলে, গাড়ীগাঁওক লৈ ক'লে কি ক'ব? চব বৰ্তমান গাড়ীগাঁওক লৈ যিখিনি মন্তব্য প্ৰকাশ কৰিছে অতি দুৰ্ভাগ্যজনক। ইয়াত হেজাৰ হেজাৰ বছৰ ধৰি ইয়াত এই অঞ্চলৰ মানুহে সকলো উভয় সম্প্ৰদায় একেলগে বসবাস কৰি আহিছে, আৰু যদি আপুনি লক্ষ্য কৰে আমাৰ মছজিদত আজানৰ প্ৰতিধ্বনি বাজে, আনদিশে আমাৰ মন্দিৰত ডংকা বাজে। অসমীয়া জাতিৰ
প্রতিটি মুহূর্তত ভাষা আন্দোলনেই হোক, অসম আন্দোলনে হোক বা কা আন্দোলনে হোক, মই জনাত এই সকল বিষয়ত এই অঞ্চলৰ জনসাধারণে সদায় অসমীয়া জাতির পক্ষ থিয় হয়ে আইছে। গতি তেনে ক্ষেত্রত জয়ন্ত মল্ল বৰুৱা ডাঙরিয়ায় গাইগাঁওক লৈ যিটো উপলুঙা মন্তব্য কইলে সেইটো অতি হতাশজনক আৰু অতি দুর্ভাগ্যজনক। আর মই ভাবো জয়ন্ত মল্ল বৰুৱায় এইখিনি তেওঁৰ ভুল হোৱা বুলি শুধৰাই লব আৰু ভৱিষ্যতে গাইগাঁওৰ ক্ষেত্ৰত তেখেতে তেনেধৰণৰ মন্তব্য নাৰিখে বুলি আশা ৰাখিছোঁ। আৰু এই ক্ষেত্ৰত মই পবিত্ৰ মাৰ্ঘেৰিটাৰ কথা উল্লেখ কৰিলে আচলতে লাজেই লাগে, যিগৰাকী পবিত্ৰ মাৰ্ঘেৰিটাই নিজৰ নামটোৱেই দুই নম্বৰ কৰি ৰাইজৰ মাজত চিনাক্ত কৰি দিছে। পবিত্ৰ মাৰ্ঘেৰিটাৰ প্ৰকৃত নামটো তেওঁ নিজেই পৰিচয় দিব পৰা নাই, নিজৰ জাতিটোকে তেওঁ পৰিচয় দিব পৰা নাই, তেওঁ কোন জাতিৰ হয়, তেওঁ কোনটো গোষ্ঠীৰ হয়। গতিকে তেনে ক্ষেত্ৰত পবিত্ৰ মাৰ্ঘেৰিটাই আন এটা জাতিক, অসমীয়া জাতিৰ মূল খুঁটিৰ অসমীয়া মুছলমানক লৈ যিটো গাইগাঁও অঞ্চলক মিয়া বুলি প্ৰতিক্ৰিয়া দিলে তাত আমি অতি হতাশ হৈছোঁ। আৰু পবিত্ৰ মাৰ্ঘেৰিটাতকৈ এই অঞ্চলৰ লগতেই মই এজন তেওঁতকৈ বেছি অসমীয়া আৰু প্ৰধান অসমীয়া। গতিকে পবিত্ৰ মাৰ্ঘেৰিটাক আমি সাৱধান কৰি দিছোঁ ভৱিষ্যতে যাতে গাইগাঁও ৰাইজক তেনেধৰণৰ মিয়াৰ লগত নিমিলায়। গতিকে আমি মুছলমান কেতিয়াও ভাগ ভাগ হ'ব বিচৰা নাই, আমি ক'ব বিচাৰিছোঁ পমুৱা মুছলমান, অসমীয়া মুছলমান, এই দুটা হয়। আমি অসমীয়া যিহেতু পমুৱা মুছলমানসকলেও অসমীয়াৰ লগত বিলীন হৈ, অসমীয়া জাতিৰ লগত বিলীন হৈ আজি অসমীয়া ভাষাক ৰক্ষা কৰি আহিছে, তেওঁলোকৰ ক্ষেত্ৰতো যাতে বিৰূপ মন্তব্য নকৰে তাৰ বাবেও আমি আহ্বান জনাইছোঁ। আৰু অসমীয়া জাতিৰ মূল খুঁটি যিটো অসমীয়া মুছলমানক লৈ আমাৰ পবিত্ৰ মাৰ্ঘেৰিটা সাংসদ তেওঁতো বোধহয় সমষ্টিত জিতি অহাটো অসম্ভৱ, যাৰ কাৰণে হয়তো ৰাজ্যসভাৰ সাংসদ হিচাপে তৈলমদন কৰি তেওঁ ৰাজ্যসভালৈ গৈছে। গতিকে আমি অনুৰোধ জনাইছোঁ আৰু সাৱধান কৰি দিব বিচাৰিছোঁ পবিত্ৰ মাৰ্ঘেৰিটা, আপুনি প্ৰথমেই নিজৰ গোষ্ঠীৰ পৰিচয় দিয়ক, নিজৰ নামটো লুকাই ৰাখক, লুকাই নাৰাখি ৰাইজৰ মাজত উলিয়াই দিয়ক, আৰু আপুনি যাতে ভৱিষ্যতে গাইগাঁও অঞ্চলৰ ৰাইজক মিয়া মুছলমান নসজায় তাৰ বাবে আপোনাক সাৱধান কৰি দিছোঁ। যিখন আগন্তুক গুৱাহাটী পৌৰ নিগম গঠন হ'ব তাত আপোনালোকৰ কেনেকুৱা ধৰণৰ প্ৰত্যাহ্বান হ'ব পাৰে, কি কি কাম কৰাৰ ক্ষেত্ৰত কিবা প্ৰত্যাহ্বান হ'ব পাৰে নেকি? হয়, এখন চৰকাৰ যিহেতু আছে, গতিকে চৰকাৰে যদি সদিচ্ছাৰে আমাৰ সমস্যাবোৰ সমাধান কৰে, আমাৰ ৱাৰ্ডৰ সমস্যাবোৰ যদি সমাধান কৰে, তেতিয়াহ'লে আমি কোনো ধৰণৰ সমস্যাৰ সন্মুখীন নহ'ম। গতিকে চৰকাৰে যদিহে এজন বিৰোধী দলৰ পাৰিষদ হিচাপে মনত বুকুত বান্ধি লৈ বিৰোধীৰ কাম নকৰোঁ বুলি ভাবে, তাত আমাৰ একো ক'বলৈ নাই। আৰু এইখিনিতে এটা কথা উল্লেখ কৰিব লাগিব যে গুৱাহাটী পৌৰ নিগম এটা স্বতন্ত্ৰ সংস্থা, যিধৰণে কাৰ্বি সাহিত্য পৰিষদেই হওক, বড়ো সাহিত্য পৰিষদেই হওক, ৰাভা সাহিত্য পৰিষদেই হওক, তেখেতসকলৰ মাজত বিভিন্ন ধনৰ আবণ্টন কেন্দ্ৰীয়ভাৱে দিয়ে, ইয়াতো ভাৰত চৰকাৰে কেন্দ্ৰীয়ভাৱে ইয়াত পুঁজি আবণ্টন দিয়ে। তেনে ক্ষেত্ৰত এক নম্বৰ ৱাৰ্ডৰ পুঁজিটো কেতিয়াও বা আমাৰ বিৰোধী দলৰ দুগৰাকী যি পাৰিষদ আছে তেখেতসকলৰ ক্ষেত্ৰত যে শিতানটো অন্য হ'ব মই তেনে নাভাবোঁ। আৰু এইখিনিতে উল্লেখ কৰিব লাগিব যে আমাৰ ইয়াতে সন্মানীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যেতিয়া নিৰ্বাচনী প্ৰচাৰ সভালৈ আহিছিল, আৰু নিৰ্বাচনী প্ৰচাৰ সভাতেই আমাৰ গাইগাঁও অঞ্চলতেই তেখেতে ঘোষণা কৰি গৈছে যে পাৰিষদসকল যদিহে জয়ী হয় তেতিয়াহ'লে তেখেতসকলক 10 কোটি টকাকৈ আঁচনি দিয়া হ'ব। গতিকে এই 10 কোটি টকাৰ আঁচনি যিহেতু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ইতিমধ্যে ঘোষণা কৰিছে, আৰু 60 গৰাকী পাৰিষদৰ ভিতৰত যিহেতু ময়ো এগৰাকী পাৰিষদ হিচাপে নিৰ্বাচিত হৈছোঁ, গতিকে এই 10 কোটি টকাৰ অংশীদাৰী আমাৰ এক নম্বৰ ৱাৰ্ডৰ ৰাইজো হ'ব, আৰু সেই অংশীদাৰী হিচাপে মই সেই 10 কোটি টকাৰ অংশীদাৰী হিচাপে মই এই অঞ্চলত কাম কৰাৰ বিশেষ সুযোগ পাম। সেয়া আছিল প্ৰতিক্ৰিয়া নৱনিৰ্বাচিত পাৰিষদ এক নম্বৰ ৱাৰ্ডৰ অসম জাতীয় পৰিষদৰ পৰা নিৰ্বাচিত হৈ অহা পাৰিষদ হুকুমচান্দ বক্সিৰ সেয়া প্ৰতিক্ৰিয়া। সময় এটা চমু বাণিজ্যিক বিৰতিৰ। আটাইতকৈ সবল আৰু সতেজ
রেমুটর খবর জিএমসি নির্বাচনত হুসনীয় পরাজয়ের পিছত অসম বিধানসভাত কংগ্রেস বিধায়িনী দলের বৈঠক, বৈঠকের পিছতে বিভিন্নজনে মন্তব্য আগবাইছে। সভাপতি ভূপেন বৰা উপস্থিত আছে, দেবব্রত শইকীয়া, ভরত নর, শিবামণি বৰা, বহুকেইগৰাকী দেখা গৈছে কংগ্রেস জ্যেষ্ঠ নেতাক। আমি এই মুহূর্তে পোনে পোনে গৈছো আমার সতীর্থ ঋত্বিক কৌশিকর ওসরলৈ। আপনাদের চর্চা করে থাকুক, আপনাদের কংগ্রেসের মানুষ গেলে ভাল পায়, সেখানে আপনাদের চর্চা করে থাকে, আমার মানুষ করা নাই। আজি গুয়াহাটির যখন বিধায়ক আছে মাতিছো, আহিছে কেজনমান বাহিরত আছে, যোরহাটত আছে, শিলচরত আছে, কেনকে আসবো রাতে ভিতর? এটা কালিলে কোনবাই উলিয়াই দিব, কোনবাই কালে উলিয়াই দিব যে আজি দুজন এমএলএ আহিলে যাবগে। এটা আমার বিধায়ক এজন মুখ্যমন্ত্রী গেলে যাবই না, তার মানে আমার আকো কালে যদি না যায় সমষ্টিত গিয়ে মুখ্যমন্ত্রী কব যে মুক্ত সমস্যাটো কথা কোয়াই নাই, আর যদি কবলে যায় এটা উলিয়াই দিব যে বিজেপিত গেল। মানে বুঝি পো নাই কি হয়ে আছে খুলি দিয়া হেৰি বিমল ঋতিক ঋতিক কিছু তাৎপর্যপূর্ণ মন্তব্য ভূপেন বৰাৰ, প্রদেশ কংগ্রেসের সভাপতিগৰাকীৰ। চাওক, ইতিমধ্যে কংগ্রেসের ফালৰ পৰা আজি যি গুৱাহাটী পৌৰ নিগমৰ যি নির্বাচনের পিছত আজি সিএলপি বহিল, কিন্তু তেওঁলোকৰ গোটেই বিষয়টো হল যে জিগ্নেশ মেৱানীক যি গ্রেপ্তার করা হল, তাৰপিছত তেওঁক যদি মুক্তি দিয়া নহয় তেনে যদি তেতিয়া তেওঁলোকে কি ধরনের পদক্ষেপ গ্রহণ করব, আর কাইলে বরপেটা হোক বা আন স্থানত হোক তেওঁলোকে ইয়াত তেওঁলোকে প্রতিবাদী কার্যসূচী ইয়াত আছে। আমার লগত বরপেটার যিগৰাকী সাংসদ আছে আর আমার বিরোধী দলপতি আছে, আমি তেওঁলোকৰ লগত আমি কথা পাতিবলৈ চেষ্টা করব, আর তেওঁলোকক আমি হেৰি কৰিম। অঞ্জন আমি আজি সিদ্ধান্ত লৈছো, অহাকালিলৈ আমি ৰাজ্যপাল মহোদয়ক জিগ্নেশ মেৱানীৰ ওপৰত অসম আৰক্ষীয়ে যেনেধৰণে ব্যৱহাৰ কৰিছে সেই বিষয়ে জনাম, অৱগত কৰিম, আৰু পুলিচে যে আমাৰ কেছবিলাকৰ ক্ষেত্ৰত একো তদন্তৰ ব্যৱস্থা কৰা নাই বা যি তৎপৰতা দেখাব লাগে, হুলস্থুলত মই কেছ দিছোঁ, মই আজিলৈকে সেই কেছৰ ষ্টেটাছ গম নাপাওঁ, সেই তৎপৰতা দেখাব লাগে সেইখিনি দেখুৱা নাই, সেই কথাখিনি অৱগত কৰিম। কিন্তু আপুনিও কেইবাটাও গোচৰ, মই কংগনা ৰাণাৱত, অৰ্ণৱ গোস্বামী, পাৰ্থ মহাৰাজ আৰু কোনোবা এজন শৰ্মা উপাধিৰ গুৱাহাটীৰ এজন ব্যক্তি আৰু কাৰোবাৰ কাৰোবাৰ ওপৰত মই নিজে পাহৰি গৈছোঁ, তেওঁলোকে আমাৰ নেতা, আমাৰ দল আর বা সংবিধান বিরোধী মন্তব্য করার বাবে গোচর তৰিছিল, এই এনেকে ধরনের সোশ্যাল মিডিয়াত বেয়া কথা কোৱাৰ কারণে সেইবিলা গোচর ক্ষেত্র আরক্ষী তৎপরতা দেখা নাপালো দুর্ভাগ্যজনকভাবে। কিন্তু এই সরকার, এই সরকারখন দলিত বিরোধী, জনজাতি বিরোধী, সেই গতিকে তেখেতসকলে গুজরাটত আগন্তুক সময় নির্বাচন আছে, যাতে তেওঁলোকে আমাক ভয় খুৱাব পাৰে, ভাবুকি দিব পাৰে, ফেসিস্ট মনোভাব যেটো, সেই মনোভাব প্রকট কৰিবলৈ এইবিলাক কৰিছে, এইবিলাক আমি ভয় নাখাওঁ। কিন্তু সকলো এটাই কৈছে যে পঞ্চায়ত কি মিউনিসিপালিটি যিটো গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনৰ পিছত আজি প্ৰথমবাৰ চিএলপিখন যোৱাকালি ৰিজাল্ট দিছে, আমিতো সদায় বহি থাকিব নোৱাৰোঁ, চিএলপি এখন আমাৰ বিশেষ জৰুৰী বৈঠক কৰিছিলোঁ। ধন্যবাদ, এয়া আছিল আমাৰ, হয় হয় ঋতিক ধন্যবাদ জ্ঞাপন কৰিছোঁ, তেওঁলোকৰ পোনপটীয়াকৈ প্ৰতিক্ৰিয়া আমি জানিলোঁ। এটা চমু বাণিজ্যিক বিৰতিৰ সময়, পুনৰ আহিছোঁ গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনৰ ফলাফল আৰু মেয়ৰ প্ৰসংগলৈ। গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনত বিজেপি 58খন আসন লাভ কৰি নিগম গঠনৰ চিপত সেয়া প্ৰশস্ত কৰি তুলিলে, নিৰংকুশ সংখ্যাগৰিষ্ঠতা বিজেপিয়ে লাভ কৰিলে। কিন্তু এই মুহূৰ্তত এতিয়া লাখটকীয়া প্ৰশ্নটো এয়া যে পৌৰ নিগমৰ মেয়ৰ আৰু ডেপুটি মেয়ৰ হ'ব কোন? এক প্ৰতিবেদন আগবঢ়াম। নির্বাচনত ভারতীয় জনতা পার্টিয়ে নিরঙ্কুশ সংখ্যাগরিষ্ঠতা লাভ করার পিছত এটা মেয়র আর ডেপুটি মেয়র কোন হব, এই আরম্ভ হয়ে গেছে জল্পনা কল্পনা, ভাগে ভাগে এই সন্দর্ভত চলিছে হিসাব নিকাশ। মেয়র পদর বাবে দলটোত বিশেষত 5গৰাকী প্রার্থীর নাম বিশেষভাবে উচ্চারিত হয়েছে। এই প্রার্থী কেগৰাকী? প্রাক্তন মেয়র মৃগেন হরণিয়া, 38নম্বর ওয়ার্ডর বিজয় প্রার্থী শশাঙ্ক জ্যোতি ডেকা, 37নম্বর ওয়ার্ডর বিজয় প্রার্থী মেঘনা হাজরিকা, 31নম্বর ওয়ার্ডর বিজয় প্রার্থী রত্না সিং, 41নম্বর ওয়ার্ডর বিজয় প্রার্থী বাসন্তী কলিতা দুয়ারা। বিজেপির ভিতরওয়া খবর মতে পূব গুহাটি সমষ্টিরপরা মেয়রের বাছনি হওয়ার সম্ভাবনা অধিক।
কিয়নো পূব গুৱাহাটী সমষ্টিৰ 20টা ৱাৰ্ডৰ আটাইকেইটাতে বিজেপি প্ৰাৰ্থী বিজয় হৈছে। দিছপুৰ সমষ্টিৰ 18টা ৱাৰ্ডত 16টাত বিজেপি আৰু এটা ৱাৰ্ডত অকপ প্ৰাৰ্থী বিজয় হৈছে। এটা ৱাৰ্ডত আম আদমী পাৰ্টীৰ প্ৰাৰ্থীৰ হাতত পৰাস্ত হৈছে বিজেপিৰ এগৰাকী প্ৰাৰ্থী। পশ্চিম গুৱাহাটী সমষ্টিৰ 16টা ৱাৰ্ডৰ 10টাত বিজেপি প্ৰাৰ্থী বিজয় হৈছে। 5টা সমষ্টিত অগপ প্ৰাৰ্থী জয় হোৱাৰ বিপৰীতে এটা সমষ্টিত অসম জাতীয় পৰিষদৰ প্ৰাৰ্থীৰ হাতত পৰাজিত হৈছে। সেয়ে পূব গুৱাহাটী সমষ্টিৰ পৰা মেয়ৰ বাছনি হোৱাটো প্ৰায় নিশ্চিত। গুৱাহাটী পৌৰ নিগমলৈ এইবাৰ নিৰ্বাচিত হৈছে 30গৰাকীকৈ মহিলা। তেনে পৰিপ্ৰেক্ষিতত মেয়ৰ বা ডেপুটি মেয়ৰ এই দুয়োটা পদত, এটা পদত যদি এগৰাকী পুৰুষ, আনটো পদত এগৰাকী মহিলা নিৰ্বাচিত বা বাছনি কৰা হ'ব। ইয়াৰ সৈতে সময় হ'ল বিদায় লোৱাৰ। নমস্কাৰ। ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট, সূৰ্য চিমেণ্ট। সূৰ্য চিমেণ্ট, অটুট ঘৰ, অটুট অসম।